Hello everyone, আশা কৰো সকলো কুশলে আছে। এটা নতুন দিনলৈ সকলোকে স্বাগতম জনাইছো। আজি এটা মই পুৰণি ভিডিও আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি ভাবিছো, যেটো মই জুলাই মাহৰ সামাৰ ভেকেশনত মৌচিনৰাম গৈছিলো। তাৰে ভিডিও এটা মই শেয়াৰ কৰিম বুলি ভাবিছো। আশা কৰো চাই সকলোৱে ভাল পাব আৰু ভিডিওটো শেষলৈকে চাব আৰু কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। আৰু যিসকল নতুনকৈ আজি মোৰ চেনেললৈ আহিছে তেওঁলোকে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো হিট কৰি থব, তেতিয়া আহিব লগা সকলো নটিফিকেশন মোৰ পাই থাকিব। আজি যেহেতু জন্মাষ্টমী আৰু এই জন্মাষ্টমী সকলোলৈকে মই শুভকামনা জ্ঞাপন কৰিছো। সকলোৱে নিশ্চয় জন্মাষ্টমী নিজৰ ঘৰতে পাতিছে, কোনো হয়তো নামঘৰলৈও গৈছে। ময়ো অনুষ্ঠিপিয়াকে ঘৰতে জন্মাষ্টমী অকণমান পাতিছোঁ আৰু প্ৰসাদ অলপ আগবঢ়াইছোঁ যিহেতু। গতিকে তেনেহ'লে আজিৰ দিনটো আৰম্ভ কৰোঁ আহক, আৰু ভিডিঅ'টো চাব শেষলৈকে নিশ্চয়। আমি গৈ আছো এতিয়া মেঘালয় ক'ত যাম নিজে নাজানো। ক'ত যাম বিনাবা? মৌচিনৰাম যাম। বিনাবাক চাগে আপোনালোকেতো চিনি পায়ে, মোৰ আগৰ চেনেলত দেখিছে। গুৱাহাটী আহিলে আমাৰ পাৰ্টিটো একেলগ হৈ আৰু গুৱাহাটী আহিলে। আৰু এইফালে নতুন বা এগৰাকী আছে, কি আছিলে বাৰ নাম? মমিবাক নতুনকে চিনাকি কৰাই দিছো। পিছফালে টিকলু ইহঁতি শুই গৈছে, আৰু এইফালে নমিতা বা দেখিছেন নাই? এইফালে হাই কৰি দে। আৰু এইফালে ৰাজুৱে গাড়ী চলাই গৈছে, ৰাজুক দেখাবই নোৱাৰো এতিয়া। তেনেহ'লে আমি ক'লে যাম? মৌচিনৰাম ন? মৌচিনৰাম গৈ আছো। চাওঁচোন ৱেডাৰটো তাত গৈ পেলাই কেনেকুৱা হয়গৈ। এতিয়া অকণ কুঁৱলী দেখিছোঁ আকাশত। ইমান বেছি গৰম কাপোৰ মই পিছে অনা নাই, তথাপিও চাওঁ। ভালেই লাগিব চাগে, ইমানেই গৰম পাইছোঁ গুৱাহাটী, তাত ঠাণ্ডাটো পাই চাগে ইমান অনুভৱ নহ'ব বুলি ভাবিছোঁ। আকৌ নতুন দিন এটালৈ স্বাগতম জনাইছোঁ। ৱেলকাম বেক টু মাই চেনেল। আমি গৈ থাকোঁ, ৰাস্তাত কিবা স্পেচিয়েল দেখিলে নিশ্চয় আপোনালোককো দেখাম। তেনেহ'লে আহক আজিৰ দিনটো আৰম্ভ কৰোঁ। আমি এতিয়া জিভা এখন ৰেষ্টুৰেণ্ট পাইছোঁহি, তাতে ব্ৰেকফাষ্ট কৰি পেলাই টয়লেট গৈ লওঁ। এখন ধুনীয়া হয়, আপোনালোকে শ্বিলং আহিলে ৰাইট ছাইডে পাই যাব। কেতিয়াবা ব্ৰেকফাষ্ট কৰিবলগীয়া হ'লে বা কিবা খাব লগা হ'লে এখনত খাব পাৰিব। এইখন মই দেখাই আছোঁ। ফুলখিনি ইমান ভাল লাগিছে। এখন অনলি ভেজিটেৰিয়ান। এখন অনলি ভেজিটেৰিয়ান ৰেষ্টুৰেণ্ট। আপোনালোকে কোনোবাই ভেজ খাই যদি ইয়ালৈ নিশ্চয় আহিব পাৰিব। চাওক ধুনীয়া হয় চাৰাউণ্ডিংটো, ক্লিন। পুৰি, ডোচা, চেণ্ডউইচ গোটেইবোৰ পায় ইয়াত। ৰাতিপুৱা দিছে, এতিয়া বাজিছে ৰাতিপুৱা 7:16, মানে 7:15 হৈছে আৰু। সেইখিনি গোটেইখিনিয়ে পায়। আপোনালোকে চাউথ ইণ্ডিয়ান ডিছো ইয়াত পাই যাব। কোনোবা আহিলে মানে নিশ্চয় শ্বিলঙলৈ এই জিলাখনত খাব পাৰিব। এতিয়া বাই বাই জিভা ন। আমি কি খালোঁ? ডোচা খালোঁ, ইডলি খালোঁ, চেণ্ডউইচ খালোঁ। চবতকৈ বেষ্ট মোৰ ডোচাটো লাগিলে। চাৰিওফালে কেৱল সেউজীয়া। আমি পাহাৰৰ ওপৰলৈ গৈ আছোঁ, আমাৰ গন্তব্যস্থান মৌচিনৰামলৈ। ইমান ভাল লাগিছে নহয়, চাৰিওফালে পাহাৰ আৰু সেউজীয়া আৰু একদম ক্লিন, আৰু মাজে মাজে কুঁৱলী। খুব ধুনীয়া এটা পৰিৱেশ। গুৱাহাটীৰ উৎকট গৰমৰ পৰা যেতিয়া এনেকুৱা এটা জেগালৈ সোমাই গৈছোঁ নহয়, মনটো মোৰ একদম এক্সাইটেড হৈ গৈ আছে আৰু ভাল লাগি গৈ আছে। আগলৈ কি দেখোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম।
শ্বিলং হলে আপোনালোক আহিলে ৰাতিপুৱা উঠি মুখ ধুই চিধা গুচি আহিব কাৰণ যি অৱস্থা হৈছে মই দেখাই আছো ৰ'ব যিখন ট্ৰেফিক জাম শ্বিলঙৰ সদায় এইটো অৱস্থা গাড়ীটোৰ ভিতৰতে কৰিব লিপষ্টিক লগত লৈ আনিব বিনা বাই কৈ দিব কি কি কৰিব কৈ দিয়া কলো আৰু মই এনেকে মোবাইল ওচৰত আনি ল'ব নোৱাৰো ইমানে এক নম্বৰ 2 নম্বৰ গিয়েৰত গৈ আছো এতিয়া আমি কিমান দেৰি মৌচিনৰাম পামগে ভগৱান জানে বটকে ডাঙৰ কথা গুৱাহাটীত যি গৰম নহয় আমি কিন্তু একো গৰম কাপোৰ অনা নাই মানুহবোৰ ইয়াত চবেই চুৱেটাৰ পিন্ধি আছে দেখি অদ্ভুত লাগিছে এইফালে ওপৰত বৰষুণ কিমান ঠাণ্ডা হয় বাহিৰলৈ ওলালে গম পাম আমি চবেই হাত কটা পিন্ধি আহিছোঁ বাহিৰত লাহে লাহে কিনকিনীয়া বৰষুণ দিছে আমি ট্ৰেফিক জামটোৰ পৰা আঁতৰি আহিলোঁ এয়া আমি নিজৰ জেগালৈ গৈ আছোঁ সেউজীয়াৰ মাজে মাজে খুব ধুনীয়া বাহিৰৰ পৰিৱেশটো চালোঁ ইমান বেছি ঠাণ্ডা নহয় কিন্তু আগৰ নিচিনাকৈ মৌচিনৰাম বা চেৰাপুঞ্জী বা শ্বিলং কিন্তু ইমান ঠাণ্ডা নহয় হাত মুঠে ভালকৈ শ্বিলঙৰ মানুহ নিচিনা এতিয়া আমি লাহে লাহে মৌচিনৰামৰ ৰাস্তাৰ ফালে গুচি আহিছোঁ আৰু বৰষুণ হৈছে দেখিছেনে আৰু ৱেডাৰটো চেঞ্জ হৈ গৈছে চাৰিওফালে ফগ এনেকুৱা হৈছে আৰু সৰু এটা ঠেক ৰাস্তাৰে আমি এয়া পাহাৰৰ কাষে কাষে সোমাই গৈছোঁ আৰু এইফালেদিয়ে মৌচিনৰামলৈ যায় অকণমান ৰাস্তাটো ঠেক হয় আৰু মানে অকণমান চিনেৰীটো বেলেগ কিন্তু মৌচিনৰামৰ চেৰাপুঞ্জী বা এইবিলাকৰ লগত নিমিলে এই চাওক সৰু ৰাস্তাটোৰে আমি নিজৰ জেগালৈ ৰাওনা হৈছোঁ ইয়াত আচলতে আপুনি গৈ থাকোঁতে ৰাস্তাৰ কাষৰ সৌন্দৰ্যখিনিয়ে বেছি চাবলগীয়া সেইটোৱে ভাল লাগে হিল ষ্টেচনবিলাকত আচলতে গৈ থাকোঁতে ৰাস্তাৰ কাষৰ যি মোহনীয় পৰিৱেশ সেউজীয়া চাৰিওফালে ঝৰ্ণা আছে কিনকিনীয়া বৰষুণ ৱেডাৰটো অকণমান ধুঁৱলি কুঁৱলী সেই পৰিৱেশটোৰ আমেজটো লৈয়ে আচলতে ভাল লাগে বেলেগ কিবা যে তাতে মানে একেবাৰে 5 ষ্টাৰ হোটেল বেলেগ কিবা কিবি আমি মেন মেড বস্তু দেখিম তেনেকুৱা নহয় এইবিলাক চব নেচাৰ মেড আৰু প্ৰকৃতিৰ টাচলৈ যাবলৈ আচলতে আমি সুবিধা পাওঁ এনেকুৱা জেগাবিলাকলৈ গ'লে এইবিলাক চায়ে আচলতে ভাল লাগে যিবিলাকে নেচাৰ ভাল পায় তেওঁলোকে নিশ্চয় বহুত ভাল পাব আৰু পাবলৈ কিমান কিলোমিটাৰ আছে কিমান কিলোমিটাৰ আছে লোকো মৌচিনৰাম পাবলৈ পানী খাইছো মই জিপটো লৰাইছে আৰু 18 কিলোমিটাৰ আছে আমি আহি আছোঁ এতিয়া একদম সেউজীয়াৰ মাজে মাজে বিৰাট ধুনীয়া মাজে মাজে শিলৰ পাহাৰ আৰু ছাইডত বিৰাট ধুনীয়া ভিউটো আকাশখন ফগি হৈ আছে আপোনালোকক মাজে মাজে অলপ অলপ দেখাই আছোঁ আমি আৰু মানে সৰু ঠেক ৰাস্তাটো কিন্তু আহি পেলাই বঢ়িয়া লাগিছে তাতে কিনকিনীয়া বৰষুণ দি আছে যে সেইটো কাৰণে একদম গ্ৰীনেৰীবিলাক ধুনীয়া হৈ আছে খুব ধুনীয়া হৈ আছে ক'তো ডাৰ্ট নাই কিন্তু গাড়ীখন লেতেৰা হৈ আছে খালি অকণমান ৰাস্তাটো বেয়া কাৰণে ঠেকেচনি খাইছোঁ আৰু কিন্তু ভাল লাগিছে বহুত দিনৰ মূৰত এনেকুৱা নেচাৰেল ভিউ পাই পেলাই ভাল লাগিছে কাৰণ ক'ভিডৰ কাৰণে বহুত বছৰ আমি যোৱাই নাই ক'তো তেনেকৈ বাহিৰলৈ এতিয়াতো বাহিৰ মানে আৰু মেঘালয় মানে আমাৰ কাৰণে বাহিৰে দিয়কচোন খুবেই ভাল লাগিছে এটা ৰিফ্ৰেছমেণ্ট হৈছে আৰু এনেও মই পাহাৰ ভালেই পাওঁ নদী ভাল পাওঁ চব মানুহে এইবিলাক বস্তু এনজয় কৰিব নোৱাৰে কিন্তু বহুতে পাহাৰ নদী ইমান এনজয় কৰিব নোৱাৰে কিন্তু মই ভাল পাওঁ সেইটো কাৰণে মই ভাল পাইছোঁ এনজয় কৰিছোঁ আমাৰ বিনা বাই ছুপাৰ এনজয় কৰি আছে ছুপাৰ এনজয় কৰিব নাজানা এইখন বৰ ধুনীয়া নদী আপোনালোকক দেখাব নোৱাৰোঁ এতিয়া নামিলেহে পাৰিম গাড়ীৰ পৰা বৰকৈ ল'ব নোৱাৰি কিন্তু খুব ধুনীয়া ভিউটো গাড়ীৰ পৰা যেতিয়া নামিম নিশ্চয় আপোনালোকক দেখাম আমি এনজয় কৰা মানুহ সেইটো কাৰণে লগত লৈ আহিছোঁ আমি এনজয় কৰিব নাজানো যে সেইটো কাৰণে ফাইনেলি মৌচিনৰাম সোমাই গ'লোঁ আৰু এই চাৰিওফালে পাহাৰ এইখিনিতে এটা পেট্ৰল পাম্প আছে তাতে ৰখাইছোঁ খুব ধুনীয়াকৈ সেইফালে ফগি হৈ আছে চাওক এইফালে ইমান ধুনীয়া এইটো চাইডে চাওক হা ভাল লাগিছে নহয় আৰু এইটো চাইডে চাওক চবেই ইয়াত আমি ফটো ছেশ্যন কৰিবলৈ লাগিছোঁ ইমান ধুনীয়া ভিউ ফটো ছেশ্যন নকৰি নোৱাৰি ৰিলচ বনাইছে ফটো মাৰিছে সাংঘাতিক ধুনীয়া ভিউ মই এইফালৰ পৰা দেখাই দিছোঁ চাওক এইটো ৰাস্তাটো ইমান ধুনীয়া লাগিছে Been through a lot of pain. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. এতিয়া সৰু অকণমানি ৰাস্তাতে এটা ৱাটাৰফল দেখিছোঁ সেইটোকে চাবলৈ আহি আছোঁ অকণমানি ৱাটাৰফল ইহঁতি হাঁহিছে ইহঁতি কৈছে কি বোলে ৱাটাৰফল চাবলৈ আহিছোঁ কিন্তু আমাৰ কাৰণে আমি শিৱসাগৰত থকা মানুহৰ কাৰণে এইটোৱে ডাঙৰ ৱাটাৰফল দেখাই আছোঁ চব এইটো সেইটো ৱাটাৰফল দেখিছেনে সেইটো বৰ ধুনীয়া এটা ৱাটাৰফল এইটোৱে মোৰ কাৰণে ভাল এক ছেকেণ্ড চাওক ইমান ধুনীয়া ৱাটাৰফলটো নহয় এইটো
ইমান ধুনীয়া ৱাটাৰফলৰ शिव मंदिर कहाँ है মৌচিনৰামত এটা বিৰাট ফেমাছ শিৱ মন্দিৰ আছে যিটো প্ৰাকৃতিকভাৱে নিজে নিজে উৎপন্ন হৈছে শিৱলিংগটো সেই মন্দিৰটোৰ কথাকে বায়ে সুধিছে তেওঁলোকক वाटरफॉल है कितना दूर है उधर राइट में मत लो ना सीधा जाओ सीधा जाओ और सीधा ना हाँ सीधा उधर वेलोई में पहुंचेगा तो एक तो है ना राइट हाँ और लेकिन आप लोग सीधा वहाँ पे शिव जी का मंदिर भी है ना हाँ है हाँ ठीक है थैंक यू हाँ वेलकम और कितना दूर है यहाँ से या वो रास्ता हाँ सिर्फ एक तो कितना दूर और डिस्टेंस दूर। हाउ मेनी डिस्टेंस अरे तुम अरे मालूम नहीं उसका तो हरी वाटरफॉल सा हरी टू कौन ये जाओ हरी टू আমি এতিয়া এটা ৱাটাৰফল পাইছোঁহি বিৰাট ডাঙৰ ৱাটাৰফল নামটো নাজানো পঢ়ি চাব লাগিব ৰ'ব এইটো কি লাডা এনজিয়া নাজানো দেই নামটো চাব লাগিব কিন্তু খুব ধুনীয়া ৱাটাৰফলটো চাওক দেখাই আছোঁ সেয়া এইটো ইমান ভাল লাগিছে ন অথনি দেখুৱাটোতকৈ বহুত ডাঙৰ এইটো এইফালে এইটো কি ধুনীয়া ৱাটাৰফল চাওক নামটো কি জানি চোৱাচোন ৱাটাৰফলটো নামটো মষ্ট প্ৰবেবলি এইফালে লিখা আছে নেকি মই চাম নাই লিখা ন এক ছেকেণ্ড ৰ'ব এইফালে লিখা আছে মই নামটো দেখাইছোঁ আপোনালোকক কি হয় ৱাটাৰফলটোৰ নামটো লিখা আছে এইটো চাওক কি লিখা আছে লেট কিপ ক্লিন ডোণ্ট স্পিকাৰ ৱাটাৰফলৰ নাম নহয় ভাল লাগিছে ইমান ধুনীয়া ৱাটাৰফলটো চাওক এইটো কি ধুনীয়া ৱাটাৰফল নহয় এই ওপৰৰ পৰা বৈ আহিছে এইটো চাওক বিৰাট ধুনীয়া ৰ'ব এতিয়া ফটো মাৰি লওঁ মজা লাগিছে এইফালৰ পৰা ভিউটো বেলেগ চাওক দুটা ৱাটাৰফল একেলগে আহিছে এইফালৰ পৰা ভিউটো বেলেগ পিছল আছে চাবা দেই এইটো নামটো কি নাজানো কিন্তু ৱাটাৰফল আজিৰ মৌচিনৰামৰ পাৰ্ট 1 ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব ইয়াৰ পিছত আমি শিৱ মন্দিৰ চাইছিলোঁ আৰু এখন ৰিজৰ্টত সোমাইছিলোঁ আপোনালোকক দেখুৱাম নেক্সট পাৰ্টটোত মই অতি সোনকালে নেক্সট পাৰ্টটো আপোনালোকৰ মাজলৈ লৈ আহিম আজি তেনেহ'লে সামৰণি মাৰিছোঁ ভিডিঅ'টো শেষলৈকে নিশ্চয় আপোনালোকে চাই কেনেকুৱা লাগিলে জ্বলাবলৈ নাপাহৰিব আৰু যিসকল মোৰ পুৰণা ছাবস্ক্ৰাইবাৰ নিশ্চয় লাইক এটা কৰি দিব যদি ভাল লাগিলে আৰু নতুনকৈ যিসকলে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ তেতিয়া মোৰ নতুন কণ্টেণ্ট আপোনালোকে পাই থাকিব তেনেহ'লে আজিলৈ সামৰিছোঁ মোৰ মৌচিনৰামৰ ট্ৰিপটো পাৰ্ট 1 টু ছেকেণ্ড পাৰ্টটো অতি সোনকালে আপোনালোকৰ মাজত মই লৈ আহিম বাই বাই